Good evening, everyone. Good evening. Welcome to Only Competition. Ahi goisu ami next session logot idioms and phrases. A very happy bihu to everyone, and I hope apunar jimano monokamna ase e bihut apuni hetur karone aru besi focus koribo. Right? So therefore we will start with the session to start kori diu. Session to start kora agote ji hokol student ahise italoke join korise, please do like the session to like koriba, subscribe koriba only competition ok italoke jodi subscribe kora nai, and of course kyo subscribe koriba koi asu because ADRE পৰীক্ষাৰ কাৰণে DHS ৰ পৰীক্ষাৰ কাৰণে JAA পৰীক্ষাৰ কাৰণে আপুনি জিতু পৰীক্ষাৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে হেতুৰ কাৰণে অনলি কম্পিটিশনে সদায় আপোনাৰ কাৰণে লগত থাকিব, সদায় আপোনাৰ প্ৰস্তুতিত হেল্প কৰিব। সো देयरफॉर সাবস্ক্ৰাইব কৰা নাই যদি সাবস্ক্ৰাইব কৰি ল'ব। নাও লেটস ষ্টাৰ্ট উইথ দ্য সেশনটো ষ্টাৰ্ট কৰাৰ আগতে আপোনাক এটা বস্তু জনাই দিও যে গুৱাহাটী হাইকোৰ্ট JAA কাৰণে বহুত গিটা আমাৰ what do you call it মক টেষ্ট লাইভ হৈ গৈছে। ইটালৈকে যদি আপুনি মক টেষ্টটো এপ্লাই কৰা নাই, মক টেষ্ট দিয়া নাই, ভাবি আছে সিলেবাসটো শেষ হোৱাৰ পিছত কেতিয়া কৰিব সিলেবাস শেষ, টাইম আহি গৈছে, আজি 14 তাৰিখ হয়। সো ইটালৈকে যদি আপুনি সিলেবাসটো শেষ কৰা নাই তেন্তে ইট ইজ হাই টাইম যে we have to give a mock test to figure out যে আমি what we have to do, কি কৰিব লাগিব, কোট আমি বেছি মনোযোগ দিব লাগিব, এই বস্তুটো ফাইন্ড আউট কৰিবলৈ মক টেষ্ট দিব লাগিব, ৰাইট? সো মক টেষ্টৰ এটা সিৰিজ 5 মক টেষ্টৰ এটা সিৰিজ অলৰেডি লঞ্চ কৰা হৈছে অনলি কম্পিটিশনৰ পৰা। লগতে হেতু 5 সিৰিজটো বেলেগে থাকিব, বেলেগ আৰু মক টেষ্টটো দিয়া আছে ফুল লেন্থ এটা ফ্ৰী মক টেষ্টটো দিয়া আছে। সো এপটো ডাউনলোড কৰক, যি সকল ষ্টুডেন্টে এপটো ডাউনলোড কৰা নাই এপত আপুনি মক টেষ্ট বিলাক পাই যাব। Let's start with today's session. First question is dance attendance on someone. Now dance attendance on someone or meaning ki hoy? Both simple. Eto apuni sage nijor life ot koisi hai. Dance attendance on someone mane hoy karobar karne apuni utsuk hoy ase. মানে তেখেতে যদি কয় যে মোৰ ঘৰত চেনি শেষ হৈ গৈছে, আপুনি প্ৰথমে স্কুটি ষ্টাৰ্ট কৰি ৰাতিপুৱা 6টা বজাত বাজাৰ দোকান বিচাৰি গৈছে, ক'ত বাজাৰ খুলিছে যে মই চেনিটো দি দিও। মানে হিয়তে যি কমান্ড দিয়ে সেই কমান্ডটো একসেপ্ট কৰা আৰু ওবে কৰা, হিয়তৰ কাৰণে আপুনি 24/7 থিয় হৈ আছে, তাক আমি কি বুলি কওঁ? Dance attendance on someone. Okay, so the correct answer here will be obey or serve someone attentively and eagerly. হয় নহয় আপোনাৰ ক্ৰাশৰ কাৰণে আপুনি কৈ থাকে যে ক্ৰাশে আজি টোপনি কৰিব পাৰা নাই, তেখেতৰ কাৰণে কি ধুনীয়া পোয়েম মই ফাইন্ড আউট কৰিব পাৰো, হেতু পোয়েম মই এবাৰ ৰেকৰ্ড কৰি তেখেতক পঠাই দিও। সো এনে ধৰণৰ ইগাৰনেছক আমি কি বুলি কওঁ? ডান্স এটেন্ডেন্স অন সামওয়ান। অপশন এ ইজ দ্য কাৰেক্ট আনসাৰ। সেকেন্ড ইডিয়াম হৈছে ডে এণ্ড নাইট। ডে এণ্ড নাইট এই মাত্ৰ মই এটা ৱৰ্ড ইউজ কৰিছো 24/7। নাও 24/7 মানে কি হয়? 24 ঘণ্টা 7টা দিন। 24 ঘণ্টা এক দিনত কিমানটা ঘণ্টা থাকে? 24। আৰু এটা উইকত কিমান ডেজ থাকে? 27। সো দেয়াৰফৰ হে 7 ডেজৰ 24 আৱাৰ্স, গোটে 24 আৱাৰ্স আপুনি কাৰ লগত আছে? আপুনি কাম কৰি আছে বা আপুনি একদম স্টপ কৰা নাই, নিজৰ জিতু কামৰ ওপৰত আপুনি ফোকাস কৰি আছে, যেনে নিজৰ প্ৰিপাৰেচনত। সো হেতুকে আমি ডে এণ্ড নাইট বুলি কওঁ। দ্যাট মিন্স কন্টিনিউয়াসলি। অপশন বি আৰু অপশন সি দুইটাই আপোনাৰ আনসাৰ হ'ব। ডে এণ্ড নাইট মিন্স কন্টিনিউয়াসলি উইদাউট স্টপিং অল দ্য টাইম, ৰাইট? So when someone works day and night, eto generally example ot kene dhorone use kora hoy, someone is working day and night. Day and night mane ekdam stop kora nai nijor kaam to, nijor preparation to stop kora nai aru lagatar kaam to koi goi ase, continuously kaam to koi goi ase. Next question hoise apunar dead heat, mora gorom. Dead heat mane hoy apuni anticipate bahut koisile je ki koy ইয়াৰ পৰা আমি বহুত বেছি ইন্টেন্সিফাই, যেনে টেষ্ট মেচ বিলাক আপোনাৰ থাকে নহয়, আপুনি ভাবে অস্ট্ৰেলিয়া আৰু ইণ্ডিয়াৰ টেষ্ট মেচ আছে, কি হ'ব লাগে, কি হ'ব পাৰে, বা ইংলেণ্ড আৰু ইণ্ডিয়াৰ টেষ্ট মেচ আছে, বা অস্ট্ৰেলিয়া আৰু ইংলেণ্ডৰ টেষ্ট মেচ আছে। এন্টিসিপেশন বহুত থাকে যে এই দুইটাই পাৰ্টি বহুত একদম গৰম পাৰ্টি হয় আৰু ইয়াৰে ভিতৰত আমি দেখি পাম কন্টেষ্টটো খুব ডাঙৰ হ'ব, কিন্তু হে ম্যাচটো আপোনাৰ টাইড যদি এন্ড হৈ যায়, মানে কোনো জিকা নাই, হেতুক আমি ডেড হিট বুলি কওঁ। সো দ্যাট মিন্স close contest that ends in a tie. Option B is the correct answer. Close contest that ends in a tie, where
two or more competitors finish exactly at the same time. বা মই এইমাত্ৰ ক্ৰিকেটৰ যে এক্সাম্পলটো লৈছিলো যে 5 দিন ধুনীয়া খেলা হৈছে, ক্লোজ কন্টেষ্ট হৈছে, কিন্তু কোনো জিকা পাৰ্টি নাই, কোনো হাৰা পাৰ্টি নাই, ৰাইট? মুভিং অন টু দ্য নেক্সট কুৱেশ্যন, ডেড ইন দ্য ৱাটাৰ। ডেড ইন দ্য ৱাটাৰ মানে কি হ'ব? কিছুমান টাইম হয় আমি প্ৰজেক্টটো কৰি থাকো, প্ৰজেক্টটো কৰাৰ পিছত আমাৰ এনে টাইম আহি যায় যে আগবাঢ়িব পৰা নাই, বা আমি আগৰ পৰাই দেখি পাওঁ যে এইটো কাম কৰি থাকিলে there is no success, আকৌ success কৰিব নোৱাৰিম। So that is what we mean by dead in water. That means no chance of succeeding or making any progress. Progress কৰা বা success হোৱা একো chance নাই, 0% chance আছে, 0.1 0.2 নহয়, 0% chance আছে। In that particular case আমি কি ইউজ কৰো? Dead in the water. Next question, আকৌ deadৰ পাৰে আছে আমাৰ dead ringer. What do you mean by dead ringer? Amazon Primeত এটা সিরিজ আহিছিলে বহুত আগত নহয়, কিছুদিন আগত একচুয়ালি, না এক বছৰ আগত, আই ডোন্ট ৰিমেম্বাৰ, শাহিদ কাপুৰৰ, যে হি এক্সাক্টলি এটা কপি বনাই দিছিলে 500 rupees নোটৰ, 100 rupees নোটৰ, কাউন্টাৰফেট মানে নকলি। সো ডেড ৰিঙাৰ মানে আপোনাৰ কি হয়? এক্সাক্ট ডুপ্লিকেট, অৰিজিনেল নহয়, আপুনি এটা ডুপ্লিকেট এক্সাক্ট মানে একো ডিফাৰেন্স আপুনি ফাইণ্ড কৰিব নোৱাৰে। বহুত আপুনি দেখি পায় নহয় গুচিৰ বেগ বা আডিডাছৰ শুজ নকলি মাৰ্কেটত ওলাই থাকে, একদম কপি। যেনে ধৰণৰ আপোনাৰ জোতাটো আডিডাছ অৰিজিনেল হয়, হেনে জোতা আপোনাক বনাই দিছে, কিন্তু হেতু ইট ইজ নট অৰিজিনেল, ইট ইজ ডুপ্লিকেট। তাক আমি কি বুলি কওঁ? আ ডেড ৰিঙাৰ। সো দ্য কাৰেক্ট আনসাৰ ইজ অপশন এ। ডেড সেট এগেইনষ্ট। সো ডেড সেট এগেইনষ্ট মানে হয় যে আপুনি নিজৰ অপিনিয়নটো চেঞ্জ কৰিব নোৱাৰে। You are strongly disapproving. আপুনি ভাবিছে একদম অপোজ কৰি আছে যে এই অপিনিয়নটো মই মানিবই নোৱাৰো, এই অপিনিয়নৰ অপজিশনত মই থিয় হৈ আছো। সো ডেড সেট এগেইনষ্ট ডুইং সামথিং, মই এই কামটো কৰিব নোৱাৰো। যেনে হয় নহয় কাৰাপশনৰ কেছত যে পইচা লোৱা, কিছুমান মানুহ থাকে একদম নহয় নলয়, আইডিয়েলছত একদম নিজৰ থিয় হৈ থাকে। সো ডেড সেট এগেইনষ্ট corruption বুলি আমি ক'ব পাৰো। সো ডেড সেট এগেইনষ্ট মানে কি হ'ব? strongly disapproving। আৰু যদি আমি অপশন কিটা চাওঁ, স্লাইটলি অপোজড হ'ব পাৰে আনসাৰ, কমপ্লিটলি সাপোৰ্টিভ তো হ'বই নোৱাৰে, মাইল্ডলি ইন্টাৰেষ্টেড হ'ব নোৱাৰে। সো স্লাইটলি অপোজড আৰু স্ট্ৰংলি, এগেইন ডিসএপ্ৰুভিং মানে অপোজডে হয়। সো স্লাইটলি অপোজ, স্ট্ৰংলি ডিসএপ্ৰুভিং। কি হ'ব লাগে? স্ট্ৰংলি ডিসএপ্ৰুভিং, স্লাইটলি নহয়। স্লাইটলি মানে ঠিকে আছে অলপ দিন যাবা দিয়া তাৰপিছত কৰি দিম, নহয়। স্ট্ৰংলি ডিসএপ্ৰুভিং, একদমে আপুনি কৈছে নহয় মই নকৰো মানে নকৰো। ডেডলক। ডেডলক কি কিহৰ কোৱা হয়? এটা স্পৰ্ট আছে না, এটা গেম আছে য'ত কি কয় হে কৰে আৰ্ম ৰেসলিং বুলি, দেখিছে নহয় ইউটিউবত বহুত গিটা হে মিম আহে আৰ্ম ৰেসলিঙৰ। সো কিছুমান আৰ্ম ৰেসলিঙৰ গেম থাকে য'ত দুইটা পাৰ্টি ইমান ষ্ট্ৰং, ইকুৱেলি ষ্ট্ৰং থাকে, আৰু কোনো মানে জিকা নাই, কোনো হাৰা নাই, মানে প্ৰগ্ৰেছ একো হোৱা নাই, আপোনাৰ ষ্টপ হৈ গৈছে প্ৰগ্ৰেছটো। হেতুকে আমি কি বুলি কওঁ? ডেডলক। ডেডলক মানে সেই লকটো ওপেন কৰিব নোৱাৰা আপুনি, right? So a state where progress is impossible is the correct answer. Option B is the correct answer. In which progress is impossible typically because opposing party cannot reach an agreement. মই কৈছো নহয় আৰ্ম ৰেসলিঙৰ যে এক্সাম্পল লৈছো, যে দুইটা পাৰ্টি আপোনাৰ কি ইকুৱেলি ষ্ট্ৰং হয় আৰু কোনো কম্প্ৰমাইজ কৰিব খোজা নাই। জেনাৰেলি ডেডলক আপুনি ক'ত দেখি পায়? এগ্ৰিমেন্টছ বিলাকত, ৰাইট? কোম্পানী আৰু বেলেগ এটা কোম্পানীৰ মাজত যদি এটা এগ্ৰিমেন্ট হ'বলৈ গৈ আছে, নহয় নহয় এই কামটো হ'ব লাগে, নহয় হেতু কাম হ'ব নালাগে, পাৰ্টি এ কৈছে হ'ব লাগে, পাৰ্টি বি কৈছে হ'ব নালাগে, হিয়তে কম্প্ৰমাইজ কৰিব খোজা নাই যে অলপমান কৰো অলপমান থৈ দিও, নহয়। হিয়তে কৈছে নকৰো মানে নকৰো, আৰু এটাও নহয় কৰিবহে লাগিব, নহলে আমি সাইন নকৰো। সো দ্যাট ইজ ইয়োৰ ডেডলক। মুভিং অন টু দ্য নেক্সট কুৱেশ্যন, ডিপ পকেটছ। अगेन ভেৰি ইজি, আৰু আমি দেখি পাইছো আজি বহুত গিটা কুৱেশ্যন আমাৰ ডিৰ লগতে ষ্টাৰ্ট হৈছে। ডিপ পকেটছ মানে বহুত বেছি পইচা থাকা মানুহ, মানে ফাইনেন্সিয়েল এভেইলেবিলিটি তো বহুত বেছি আপোনাৰ তাত আছে।
ডিপ পকেটছ মানে কি হয় লাৰ্জ ক্লোথিং ষ্টৰেজ নহয় হিডেন কম্পাৰ্টমেন্টছ নহয় ফাইনেন্সিয়েল প্ৰবলেমছ তো এক্স্যাক্টলি অপোজিট হ'ব আ লট অফ মানি যদি আপোনাৰ তাত বহুত পইচা আছে যেনে আম্বানীৰ পকেটছ কি হ'ব আম্বানীৰ পকেট ইজ ডিপ পকেটছ হেনে ধৰণে আদানীৰ পকেট ডিপ পকেটছ ৰাইট বহুত বেছি আপোনাৰ ফাইনেন্সিয়েল এভেইলেবিলিটি আছে তাক আমি কি বুলি কওঁ ডিপ পকেটছ অপচন ডি ইজ দ্য কাৰেক্ট আনসাৰ নাও বিফোৰ মুভিং ফৰৱাৰ্ড আজি 14 তাৰিখ হৈ গল দুদিন পিছত আপোনাৰ এপ্লিকেশনছ বন্ধ হৈ যাব কিহৰ অসম পুলিচৰ সো ইতিয়ালৈকে যদি আপুনি এপ্লিকেশন ফিল কৰা নাই প্লিজ ডু ফিল দ্য এপ্লিকেশন ফৰ্ম কিহৰ কাৰণে অসম পুলিচ এসআই ৰ কাৰণে যদি এপ্লাই কৰিব খুজিছে এলিজিবল হয় ডু এপ্লাই ফৰ অসম পুলিচ আই থিংক এসিস্টেন্ট জেইলাৰৰ এটা পোষ্ট আহিছে এসিস্টেন্ট জেইলাৰটো কৰিব পাৰে যি অকল ষ্টুডেন্ট কনষ্টেবলৰ কাৰণে এলিজিবল হয় হিয়তে কনষ্টেবলৰ কাৰণে এপ্লাই কৰিব লাগে বিকজ সি আপুনি যদি ভাবি আছে ফিজিক্যাল ট্ৰেইনিংৰ প্ৰথম টেষ্ট হয় তাৰ পিছতে ৰিটেন টেষ্ট হ'ব কনষ্টেবলৰ কাৰণে এটো আপোনাৰ ভুল ধাৰণা yes হয়তো হয় কিন্তু আপুনি পৰীক্ষাৰ কাৰণে প্ৰিপেয়াৰ কৰিব লাগিব হেনে ধৰণৰ সেম পজিশন আপোনাৰ এসআই ৰ কাৰণেও হয় yes ৰিটেন টেষ্ট প্ৰথমে হয় ফিজিক্যাল পিছত হ'ব কিন্তু ফিজিক্যাল হ'ব সো হে কাৰণে আপুনি ফিজিক্যালৰ কাৰণেও ইতিয়াৰ পৰা প্ৰিপেয়াৰ কৰিব লাগিব আৰু মেন্টেলৰ কাৰণেও ইতিয়াৰ পৰা প্ৰিপেয়াৰ কৰিব লাগিব না ফিজিক্যালৰ কাৰণে তো আপুনি নিজে প্ৰিপেয়াৰ কৰিব লাগিব কিন্তু মেন্টেলৰ কাৰণে অনলি কম্পিটিশন আপোনাৰ কাৰণে লগত আছে হেতুৰ কাৰণে আমাৰ ব্যাচ স্টাৰ্ট হ'বলৈ গৈ আছে নহয় একচুয়ালি স্টাৰ্ট হৈ গৈছে এসআই ৰ কাৰণে 10th জানুৱাৰীৰ পৰা আমাৰ ব্যাচ স্টাৰ্ট হৈ গৈছে আজি তো 4 দিন হৈয়ে গল সো देयरफॉर আপোনাৰ ক্লাसेস অলৰেডি স্টাৰ্ট হৈ গৈছে ইংলিশৰ ক্লাস স্টাৰ্ট হৈ গৈছে ৰিজনিংৰ স্টাৰ্ট হৈ গৈছে 15 জানুৱাৰীৰ পৰা আপোনাৰ কি কয় জিকে জিএস ৰ ক্লাস স্টাৰ্ট হৈ যাব সো যি সকল ষ্টুডেন্টে ভাবি আছে যে কেতিয়া হ'ব পৰীক্ষা তেতিয়া সাম ইটা তো নোটিফিকেশন ওলাইছে হে যেতিয়া কব কি এক্সাম কোন দিনা হ'ব সো তেতিয়া লৈকে বহুত দেৰি হৈ যাব ইতিয়াৰ পৰা প্ৰিপেয়াৰ কৰক আৰু যি সকল ষ্টুডেন্ট এলিজিবল হয় কিন্তু ভাবিছে নহয় আমি কনষ্টেবলৰ ফৰ্মটো নভৰো that is a very wrong kind of thinking see 8 pay commission ahi goise so therefore jetao a recommendation to implement hobo aru অসমে কি কৈছে 1st জানুৱাৰীৰ পৰা কৈছে যে implementation হৈ যাব that means এটা তো recommendation অহা নাই জিদিনা recommendation আহি যায় that means আপোনাৰ 1st জানুৱাৰী 2026 ৰ পৰা আপোনাৰ salary to বাঢ়া হিয়তে কৈ দিব that means increase হিমান হৈ যাব আৰু increase in salary is certain হবই surely হব সো আপুনি যদি ভাবি আছে নহয় স্যালাৰি টু কম বা গ্ৰুপ ডিৰ কাম আমি কৰিব নোৱাৰো সি গভৰ্ণমেন্ট চাকৰি আপুনি কিয় বিচাৰি আছে ষ্টেবিলিটিৰ কাৰণে আৰু কনষ্টেবল ইজ অলসো আ ভেৰি ষ্টেবল জব সো देयरफॉर যদি আপুনি এলিজিবল হয় বেছি চিন্তা বেছি ভাবনা কৰিব নালাগে ভৰি দিয়ক ফৰ্মটো আৰু স্টাৰ্ট কৰি দিয়ক প্ৰিপাৰেচন মুভিং অন টু দ্য নেক্সট কোৱেশ্চন desperate times calls for desperate measures now desperate times মানে কি হয় লাষ্ট ক্লাছত আমি এটা ইডিয়াম কৈছিল নহয় back against the wall মনত আছে না আপোনাৰ back against the wall বুলি এটা ইডিয়াম পঢ়িছিল what was the meaning back against the wall or meaning asile je apunar tat eko choice roi joa nai jone apunar uporet attack korise apunar karone eko belek rasta thoi dia nai desperate time calls for desperate measures or mane hoy ita hol desperate time je your back is against the wall you have no other option so desperate time calls desperate measures eta fightot ami ko যে we should not use our teeth আমি বাইট কৰিব নোৱাৰো কিন্তু ডেসপেৰেট টাইম হৈ গল এটা আপুনি একো আপোনাৰ তাত অপচন अवेलेबल নাই সো ডেসপেৰেট মেজাৰ্স কি হ'ব যে আপুনি নিজৰ কম্পিটিটৰক লিটাৰেলিও হ'ব পাৰে মেটাফৰিকেলিও হ'ব পাৰে যে ৰং ওয়েজ স্টাৰ্ট কৰি দিছে চাবলৈ কেনে ধৰণে মই তাক ডিফিট কৰিব পাৰো বা এই টান সিচুৱেচনৰ পৰা ওলাই যাব পাৰো সো দ্য কাৰেক্ট আনসাৰ ইজ when extremely desperate extreme actions are needed নহয় actually you will do it আপুনি নিজক বাছবলৈ এজন মানুহে নিজক বাছবলৈ জিও পাৰে হে কৰিব হেতু কয় self defense right so option A is the correct answer in this case extreme desperate or in dire circumstances you need to take extremely desperate or drastic action মানে normally যেটো action আপুনি নকৰে হেনে ধৰণৰ action লবলৈও আপুনি কি বাধ্য হৈ যাব সো হে বাধ্য হকে আমি কি বুলি কয় calls for desperate measures moving on to the next question die a dog's death বহুত simple হয় এটোৰ answer
ডাই আ ডগছ ডেথৰ মানে কি হ'ব ফৰ এক্সাম্পল অসম পুলিচৰ আপোনাৰ সিলেকশন হৈ গৈছে ঠিক আছে সিলেকশন হোৱাৰ পিছত আপুনি কাম কৰিব ধৰিলে কাম কৰি আছিলে আৰু কিন্তু কাৰাপশনত আপোনাৰ নামটো উঠি আহিলে নাও ডিসঅনাৰেবলি আপোনাক ডিসচাৰ্জ কৰি দিয়া হৈছে বিকজ ইট ইজ আ অফেন্স অফেন্সৰ কাৰণে আপোনাক ডিসচাৰ্জ মানে চাকৰিৰ পৰা ওলাই দিয়া হৈছে আৰু এই দুখতে আপোনাৰ ডেথ হৈ গ'ল টাচউড আই হোপ এনে ধৰণৰ একো কেছ আপোনাৰ লগত নহওক বাট ষ্টিল জাষ্ট হাইপোথেটিকেল সিচুৱেশ্যন এটা আমি ভাবি আছো সো হেতুকে আমি কি বুলি কওঁ ডাই আ ডগছ ডেথ মানে ডিসঅনাৰেবলি আপোনাৰ অনাৰটো প্ৰথম কথাটো এই কেছৰ কাৰণে কি হৈ গ'ল মাটিত হে হৈ গ'ল you are not left with any honor so dishonorable or shameful death hok ami ki boli ko die a dog's death it describes dying in disgrace ignominy eta notun shobdo likhi thobo nijor diary ba kitabot in a man of unworthy of respect mo koisu noy ei matro so that is the correct answer moving on to the next question die hard now what do you mean by die hard eta movie o asile if you have seen die hard মানে হয় যে আপুনি নিজৰ বিলিভছক এৰি দিব খোজা নাই যেটো আপুনি ভাবে যেটো আপোনাৰ হ্যাবিট আছে বা যাৰ কাৰণে আপোনাৰ লয়ালটি আছে হে লয়ালটিটো আপুনি বেছি দিব খোজা নাই বা চেঞ্জ কৰিব খোজা নাই এটা সিৰিজ ওলাইছিলে না Amazonত পঞ্চায়ত বুলি পঞ্চায়তত যে এজন মানুহ আছিলে opposition party কি নাম আছিলে তাৰ বিনোদ সো বিনোদক কিমান ট্রাই কৰিছিলে যে হিয়তে এই পাৰ্টিটোত আহি যাওক কিন্তু বিনোদে জিও হক নিজৰ পাৰ্টিটোত বা নিজৰ লয়ালটিটো এৰি দিয়া নাই ৰাইট সো হেতুকে আমি কও ডাই হাৰ্ড মানে আনউইলিং টু চেঞ্জ কি নিজৰ নেচাৰটো নিজৰ বিলিফটো নিজৰ লয়ালটিটো যদি আপুনি চেঞ্জ কৰিব খোজা নাই তাকে আমি ডাই হাৰ্ড বুলি কও আনউইলিং টু চেঞ্জ অৰ গিভ আপ देयर beliefs habits or loyalties moving on to the next question died in harness now harness kihor karone use kora hoy harness protection or karone use kora hoy hoy ne noy harness protection or karone use kora hoy now died in harness mane ki hoy again অসম পুলিচৰ example আপোনাৰ লম যে অসম পুলিচৰ আপোনাৰ armed battalion ত হৈ গল ঠিক আছে armed battalion মানে কি হ'ব extreme situations ot apunak jabo lagibo ba army t apuni army r karone apply korise army t apunar hoi gol huar pisot training or pisot NDA koa ba jitu training apuni korise koa pisot apunak direct Kashmir ot pothai dia hoise aru kiba eta engagement ot he engagement ot unfortunately apunar death hoi gol ba ejon manur death hoi gol so duty touch wood I hope ene dhornor case karo lagoto noho but we know this is life right so ene dhornor case mane apuni active duty jodi apunar death hoye jay tak ami ki boli ko died in harness mane died while working or in service apuni service ot thakote jeta dhukai jay tak ami ki boli ko died in harness moving on to the next question dig up dirt on someone see manu ejon manur ami jodi kotha patu hetu apuniye hok moye hok আমি নিজৰ লাইফত ভুল কৰিছো ময়ো নিজৰ লাইফত ভুল কৰিছো ভুল কৰিছো আপুনি নিজৰ লাইফত ভুল কৰিছে হয় নে নহয় নাও dig up dirt মানে এটা আগৰ ভুলটো আমি গম পাও আমি ভুল কৰিছো কিন্তু পাহি গৈছো আমি নিজৰ লাইফত আগবাই গৈছো পাহি গৈছো কি কৰিছিলো হ'ব পাৰে হেতুৰ কাৰণে আপুনি হে টাইমত মাফি হেও কৰিছে অৰ্জনো কৰিছে whatever it is কিন্তু later in your stage যেটা আপুনি কাম কৰিছে কোনোবা আপোনাৰ ওপৰত হে dirt মানে what কিবা এটা damaging information find out কৰি ললে যে আগত আপুনি হে কৈছে ৰিসেন্টলি এটো বহুত হৈ আছে যে আগতে টুইটাৰত কোনোবা কি কেনে ধৰণৰ হে টুইট কৰিছিলে আৰু ইটা মানুহজনে বেলেগ কাইন্ড অফ টুইট কৰি দিয়ে তেটা কয় কি ও আপুনি তা আগতে 2 বছৰ আগত 5 বছৰ আগত 10 বছৰ আগত তো এনে ধৰণৰ টুইট কৰিছিলে সো এটুকে আমি কি বুলি কম স্পেশালি সেলিব্ৰিটিজৰ লগত বহুত হয় এটো ড্যামেজিং ইনফৰমেশন কোনোবা আপোনাৰ ওপৰত যদি আনি দিয়ে tak ki buli kom dig up dirt on someone mane discover dig up mane ki of course apuni direct find out kora nai you searched for it apuni search korise tar pisot he information to paise so discover damaging information about someone option A is the correct answer
ডু আ গুড টাৰ্ণ সো ডু আ গুড টাৰ্ণ মানে কি হ'ব বহুত সিম্পল আনসাৰ অফ কোর্স যদি আপুনি কাৰোবাক এটা সার্ভিস দিয়ে বা কিবা এটা হেল্প কৰি দিয়ে কাৰোবাক যেনে মই আপোনাৰ হেল্প কিহৰ কাৰণে কৰি আছো এটা গভৰ্নমেন্ট চাকৰি অৰ্জন কৰিবলৈ মই আপোনাৰ হেল্প কৰি আছো প্ৰিপাৰেচনত হেল্প কৰি আছো ৰাইট যেটো তো ইংলিশ আপুনি হেল্প পাব পাৰে হেতুত আৰু যদি আপোনাৰ বেলেগ সাবজেক্টটো কিবা প্ৰবলেম থাকে মই সিমান পাৰো মই হেল্প কৰিম সো আই এম ডুইং আ গুড টাৰ্ণ দ্যাট মিন্স আই এম হেল্পিং ইউ somewhere somewhat কিবা এটা বস্তুত আপোনাৰ হেল্প কৰি আছো বা মই এটা সার্ভিস আপোনাক ৰেন্ডাৰ কৰি আছো তাক আমি কি বুলি কম do a good turn to do someone a favor right মই আকৌ ফেভাৰ কৰা নাই বাৰু আপোনাক কিন্তু এটা মিঠাই যেতে আপুনি চাকৰি হৈ যায় এটা মিঠাই দি দিলে that will be my guru dakshina ঠিক আছে okay moving on to the next question do a roaring trade এটা roar কাৰ সাউন্ড হয় roar হয় আপোনাৰ বাঘ বা lion right so do a rearing trade trade kihor logot associated hoy business or logot so highly successful in business and operating loudly the correct answer is highly successful business option B will be the correct answer here means to be highly successful in business experiencing brisk and profitable sales khub bhalke sales apunar goi ase hetok ami ki buli ko roaring trade buli ko moving on to the next question do away with now what do you mean by do away with jeta apuni bostur jitu bostu apunak nalage he bostu to apuni throw kori diye right abolish kori diye eliminate kori diye tak ami ki buli ko do away with mane abolish or eliminate get rid of buli koleo bhul nohobo na etur logot apuni monot rakhibo lagibo je get rid এই ডু আৱে উইথৰ লগত এটা ইডিয়াম আপুনি মনত ৰাখিব লাগিব আমি বেবি যেটা মই পোৱালিৰ ইডিয়ামছ কোৱা আছিল তেটা এটা ইডিয়াম কৈছিল নহয় throwing the baby out with bath water অলাগতিয়াল বস্তুৰ লগত আপুনি ইম্পৰ্টেন্ট বস্তু যদি পেলাই দিয়ে তাক কি বুলি কয় throwing the baby out with the bath water so হেনে ধৰণে I hope do away with আপুনি যিখিনি বস্তু নালাগে সেইখিনি তো পেলাই দিছে তাৰে মাজত যদি কিবা ইম্পৰ্টেন্ট গুছি যায় হেতুক আমি কি বুলি কম throwing the baby away with bath water এনে ধৰণে idioms বিলাক আপুনি কানেক্ট কৰিব লাগিব okay you have to connect the idioms like this okay moving on to the next question just give me a second ঠিক আছে moving to the next question correct answer ki hobo option D do or die karo ya maro non cooperation movement I think koisile neki ne quit india movement koisile mahatma gandhi etu disile noy do or die mane ki your final effort do or die mane ite koibo lagibo nohole nohobo ite kora nohole mori joa kori mori joa a final effort or desperate attempt option A is the correct answer do or die to amar ekdam history pare india slogan hoy ase so etur logot besi ami time he nokoru you already know the answer dodge a bullet now bullet is what bullet is very dangerous hoy ne nohoy mane apunak khoti koriba pare হানি কৰিব পাৰে আপোনাৰ বডিত বা বহুত ডেঞ্জারাস সিচুয়েশনত আপোনাৰ প্ৰাণটো হেৰাই যাব পাৰে সো বুলেট ইজ সামথিং which causes you damage হে বস্তুটোক যদি আপুনি ডজ কৰি দিয়ে দ্যাট মিন্স এটা ডেঞ্জারাস সিচুয়েশনক আপুনি কি কৰি দিছে ডজ কৰি দিছে সো narrowly avoid a dangerous situation is called dodge a bullet dog eat dog etuto ami pohisu dog eat dog world so dog eat dog world ami agote pohisu etor answer ki hobo that means competition is very high highly competitive highly competitive so the correct answer is option C
ruthlessly competitive, right? Dog in a manager. Dog in a manager মানে হয় আপোনাৰ তলত যিসকল মানুহে কাম কৰি আছে সিহঁতক আপুনি এনে ধৰণৰ কাম দিয়ে যিটো আপুনি নিজে হেতু পজিশনত থাকিলে নকৰিলে হয় selfish person কলেও wrong নহব selfish person বেলেগক কামটো দি বেছি ভাল পায় বেলেগক দুখ দি বেছি ভাল পায় বেলেগৰ এনজয়মেন্টটো এনজয় নকৰে তাক আমি কি বুলি ক dog in a manager that means কি হ'ব helpful generous compassionate ne selfish the correct answer is option D selfish option D is the correct answer dog in a manager describes a selfish person who prevents others from enjoying something they themselves don't want to do or use don't judge a book by its cover eto to bapre bahut purana idiom hoy don't judge a book by its cover eto ami koribo lage but as a human being ami keteo nokoru ami hoday judge koru manujone bhal kapur pindise ne pindha nai ga dhui ahise ne oha nai suli bhalke koise koa nai dari bhalke katise kata nai eta impression create koribo lage yare ekdam opposite ki eta idiom ase gom pai don't judge a book by its cover yare ekdam opposite antonym idiom eta ase एंटोनिम इडियम की होय जाने फर्स्ट इंप्रेशन इज द लास्ट इंप्रेशन एकफाले आमी কৈ আছো डोंट जज अ बुक बाय इट्स कवर কেনে ধৰণে কাম কৰিছে বা কেনে ধৰণে প্ৰথমবাৰ আপুনি দেখি পতে হৈছে whatever situation it is আমি জাজ কৰিব নালাগে অকমান টাইম দিব লাগে we should cut some slack last classত কৈছিল না cut some slack we should cut some slack অলপমান কি দিব লাগে চান্স দিব লাগে আৰু একফালে আমি কি কৈ আছো first impression is the last impression so এবাৰ যেটো প্ৰথমবাৰ আপুনি কৈ দিয়ে মানুহজনৰ ভিতৰত হেতুৱে ইমপ্ৰেশন আপোনাৰ ৰৈ যায় so প্ৰথমবাৰ যদি আপুনি অফিসত যায় কাজিয়া কৰি দিছে that means গোটে অফিসৰ আপোনাৰ ম্যানেজাৰ ভিতৰ এটাই ইমপ্ৰেশন আপোনাৰ বহি যাব যে এই মানুহজনে কাজিয়া কৰি বা খং বহুত হুনকালে উঠি আহে কাজিয়া কৰি বেছি ভাল পায় so therefore these are two opposite idioms don't judge a book by its cover এটো মিনিং আপুনি গমে পায় judging by outward appearance hobo nalage don't judge reading book carefully buying a book trusting everything option 8 olopman he ase don't judge book by its cover warns against judging ha warns against hobo lagisile judging by outward appearance should not happen should not happen okay done for I am done for it so done for or meaning ki hoy done for mane hey khatam tata bye bye done for mane hey hoy gol doomed yes ruined or doomed option C is the correct answer something that is done for means doomed finished in a negative sense ठीक है से when someone or something is done for they are beyond help or recovery facing inevitable failure or destruction মানে আপুনি আৰু বেছি হেল্প কৰিব নোৱাৰে তেখেতে এনে ধৰণৰ পাথত গুছি গৈছে নিজৰ ডিস্ট্ৰাকশন বা যিটো পাথত গৈছে তাৰ ডিস্ট্ৰাকশন হবলৈ গৈ আছে হেতুত আপুনি প্ৰিভেন্ট কৰিব নোৱাৰে তাক আমি কি বুলি ক ডান ফৰ বুলি ক donkeys years এটো আগতো কৈছো আমি এনিমেলছৰ যেটা হে ইডিয়াম কৰি আছিল তেতে আমি পঢ়িছো এটো donkeys years এটো ব্রিটিশ ইডিয়াম হয় this is a british idiom what do you mean by donkeys years মানে a very long time বহুত বেছি সময় right a very long time is the correct answer option C don't count your chickens before they hatch don't count your chickens before they hatch মানে আপোনাৰ প্ল্যান টু সাকসেসফুল
হব নহব সাকসেসফুল হওয়ার পিছত আপুনি কি কৰিব এইবিলাক আগতে প্ল্যানিং কৰি থব নালাগে প্ৰথমে নিজৰ প্ল্যানটো আপুনি you should কি কয় নিজৰ প্ল্যানটো প্ৰথমে স্টার্ট কৰক প্ল্যানৰ ওপৰত কাম কৰক যেটো প্ল্যান কৰিছে হেতু কাম কৰক সো ফিউচাৰৰ কি হ'ব পাৰে হেতু বস্তু আগৰ পৰে ডিসকাস কৰিব নালাগে প্ৰথমে কামটো কৰি যাওক সো ডোন্ট কাউন্ট your chickens before they hatch that means আপুনি অসম পুলিচৰ প্ৰিপাৰেচন প্ৰস্তুতি স্টাৰ্ট কৰা নাই কিন্তু ভাবি আছে যে অসম পুলিচত যেটা মোৰ সিলেকশন হৈ যাব মই এ কৰি দিম মই হে কৰি দিম মই নায়কৰ দৰে কি কয় এক দিনৰ যে চিফ মিনিষ্টাৰ হৈছিল এক দিনতে গোটাই অসমখন হে কৰি দিম সিধা কৰি দিম সো এইবিলাক হল ফিউচাৰৰ কথা ডোন্ট কাউন্ট your chickens তেটা মানুহজনে আপোনাক বা মই আপোনাক কি কম ডোন্ট কাউন্ট your chickens before they hatch প্ৰথমে জবটো লৈ লোৱা তাৰ পিছত কেনে ধৰণৰ সিচুৱেচন হয় তাৰ হেনে ধৰণে আপুনি এক্ট কৰিব লাগিব So making plans based on uncertain future events, right? Hetok ami ki buli ko don't count your chickens before they hatch. Don't put your eggs in one basket. Don't put all your eggs in one basket. What do you mean by this? Don't bet all your money in one trade. Mane apunar ta jikhini resources আছে গোটেইখিনি resources আপুনি এটা জাগাত বা এটা জাগাতে আপুনি হে কৰিব নালাগে what do you call it use কৰিব নালাগে বা trade কৰিব নালাগে why you have to save something for yourself কিয় because for the rainy days মনত আছে আমি এটা idiom কৰিছিলো rainy days মানে troubled days or কাৰণে কিছুমান resource আপুনি save কৰিব লাগিব আৰু if you are not sure कि ए रास्ताটো সঠিক হয় নে নহয় মোৰ কাৰণে প্ৰফিটেবল হয় নে নহয় আপুনি গোটে পইচা কিন্তু লগাই দিছে আসিলে নহয় হেৰা ফেৰিত যে 20 दिन में पैसे डबल ना 30 दिन में पैसे डबल सो 30 दिन में पैसे डबल আপোনাৰ যিমান সেভিং আছে গোটেখিনি আপুনি দি দিছে মনত আছে না সুমি বৰাৰ যে কেছটো আহিছিলে বহুত মানুহে নিজৰ গোটে জীৱনৰ সেভিংস উৰাই দিছে সো that is what you mean by don't put all your eggs in one basket মানে এটা জাগাতে আপুনি গোটেখিনি ইনভেস্ট কৰিব নালাগে you should diversify অকমান diversify কৰিব লাগিব যদি এটা জাগাত আপোনাৰ ফেইলিয়াৰ হয় at least বাকি কিটা জাগা আপোনাক সেভ কৰিব পাৰিব so don't put all your eggs in one basket মানে don't put all resources in one place এটা জাগাতে আপুনি হে কৰিব নালাগে সেই কাৰণে মই যে আপোনাক কৈ থাকো yes it is very good যে আপুনি ফোকাস কৰি গভৰ্নমেন্ট এক্সামৰ কাৰণে পঢ়ি আছে কিন্তু মাজতে বা লগতে আপুনি এটা কাম কৰক এআই এৰ কাৰণে বিকজ ফিউচাৰ ইজ এআই এআই এৰ কাৰণেও ইউটিউবৰ পাৰে ধীৰে ধীৰে লাহে লাহে মই যদি ইমান 45 ইয়াৰ্ছত ইটা আহি গৈছো মই 45 ইয়াৰ্ছত যদি মই এআই শিখাত লাষ্ট কৰিব পৰা নাই why are you lagging behind আপুনি তো বহুত ইয়াং হয় so therefore you should also লাহে লাহে ধীৰে ধীৰে এআই এইবিলাক ফালতু ভিডিও চাইফলে লাভ নাই মিম চাইফলে লাভ নাই যেটো বস্তু আপোনাৰ কামৰ কাৰণে ইউজফুল হ'ব পাৰে হেতু কামত অলপমান লাগি দিব ঠিক আছে সো এআই ও মাঝে মাঝে শিকিবা স্টাৰ্ট কৰি দিয়ক প্ৰম্পট কেনেকে লিখিব পাৰে ইমান ধুনিয়া যে ইতে এআই ভিডিও বিলাক আই আছে কেনে ধৰণে বনাব পাৰে ইউটিউবতে আপুনি মই কোৱা নাই বেলেগকে কোৰ্স লবলৈ ফ্ৰীতে বিকজ বেলেগকে কোৰ্স লবলৈ আপোনাৰ তাত সময় নাই সেই কোৰ্সটোত ইনভেস্ট কৰিব লাগিব টাইম সো ইটা তো আপুনি গভৰ্নমেন্ট চাকৰিৰ হে কৰি আছে প্ৰিপাৰেচন কৰি আছে মাজতে যিখিনি টাইম পায় তাতে আপুনি বাহিৰত সোৱালি জকবলৈ যায় বা বাহিৰত কি কয় লগৰ লগত মিলিবলৈ যায় হেতু কৰাতকে আপুনি নিজৰ ফিউচাৰত অলপমান ইনভেস্ট কৰি লওক ফ্ৰীতে ইউটিউবতে বহুত ক্লাसेस পাব এনিৱেজ মুভিং অন টু দ্য নেক্সট কোৱেশ্চন ডোন্ট dot one's eyes and cross one's teeth dot one's eyes and cross one's teeth is a very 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 old idiom comes from when typewriter started coming into play jeta typewriter or time asile noy tetia etu idiom ahise dot your eyes and cross one's teeth mane hoy jeta typewriter ot bahut hunkale apuni likhi die na kisuman case ot apuni ki dekhi pabo ba printing ot apuni dekhi pabo eye bilakor noy dot to missing থাকে আৰু কিছুমানত আপোনাৰ টিৰ এ লাইন টু মিসিং থাকে যদি মই এ লাইন টু মুছি দিও that t looks like an l আৰু গোটে ওয়ার্ডৰ মিনিং টো আপোনাৰ চেঞ্জ হৈ যাব আৰু এটা ওয়ার্ডৰ মিনিংৰ কাৰণে বহুত কনফিউজন ক্ৰিয়েট হ'ব পাৰে সো therefore dot your eyes and cross your t's মানে কি হ'ব ডিটেইলত আপুনি চেক কৰক নিজৰ কামটো যে কাৰেক্টলি কৈছে নে কোৱা নাই থাৰলি যেটা আপুনি নিজৰ কামটো কৰি যাব তাক কোৱা হয়
Be detailed in your work. Dot one's I's and cross one's T's. Moving on to the next question. Down and out. Down and out. What do you mean by down and out? Down and out mane, if you put all your eggs in one basket আৰু আপোনাৰ লছ হৈ গল, ঠিক আছে, ইটা কি গোটে সেভিং বোৰ শেষ, ঘৰ গিৰवी ৰাখি পেলে আপুনি পইচা দিছিলে শেষ, ঘৰো গল. So that means down and out মানে আপোনাৰ তাত একো ৰিসোৰ্স বাকি থাকা নাই. What are you now? You are homeless. You are destitute. Last few days আমি এটা কৈছিলো না word destitute. What do you mean by destitute? দৰিদ্ৰ. আপুনি দৰিদ্ৰৰ ফালে গুছি গৈছে. So down and out মানে হয় without money. মোৰ মতে without money, yes. হ'ব লাগিছিলে. Option D. Describe someone who is without money, homeless or destitute. It characterizes people in desperate financial circumstances. Okay. Moving on to the next question. Down in the dumps. So eto to of course happy and excited hobo nware, energetic hobo nware. So apunar tare duta option ase, sad and depressed ne physically low. So physically low ami kotha pata ne, generally idioms bilak apunar kihor karone hoy, metaphorical hoy. ठीक है से. So down in dumps mane when you are sad and depressed. Option A is the correct answer. Okay. Feeling sad and depressed in low spirits tak ami down in dumps বুলি কওঁ. Down the drain. আপুনি বহুত হে কৰিছে, পৰিশ্ৰম কৰিছে ADRE পৰীক্ষাৰ কাৰণে বা বহুত পৰিশ্ৰম কৰিছে গুৱাহাটী হাইকোৰ্টৰ পৰীক্ষাৰ কাৰণে, কিন্তু যিদিনা আপুনি পৰীক্ষা দিবলৈ যায় সিদিনা আপোনাৰ এক্সিডেন্ট হৈ গল আৰু আপুনি হস্পিটাল যাব লাগা হৈ গল, বা যিদিনা আপোনাৰ পৰীক্ষা আছিল মানে 1st ফেব্ৰুৱাৰীত আপোনাৰ গুৱাহাটী হাইকোৰ্টৰ কি কয় পেপাৰ আছে, প্ৰিলিমছৰ পেপাৰ, আৰু 31st জানুৱাৰীত আপোনাৰ খুব জোৰে জ্বৰ আহি গল, আপুনি পেপাৰ দিব যাব নোৱাৰিলে. So what will it be? আপুনি যি ইমান প্ৰস্তুতি কৰিলে, আপুনি যে ইমান পঢ়িলে, ইমান প্ৰেক্টিস কৰিলে, it went down the drain. মানে it is wasted. So the correct answer is wasted or lost. Option B is the correct answer for down the drain. Down to earth. Down to earth হয় generally কাৰ লগত আমি এটো ইউজ কৰো idiom, philanthropistৰ লগত. বহুত ডাঙৰ মানুহ, বহুত পইচা আছে, কিন্তু সবুৰ লগত একে ধৰণে কথা পাতে. মানে CEO ৰ লগত কথা পাতিলে যেনে ধৰণৰ ক্যাৰেক্টাৰ থাকিব, আপোনাৰ এমপ্লয়ৰ লগত কথা পাতিলেও হেনে ধৰণৰে ক্যাৰেক্টাৰ থাকে. So down to earth মানে humble, খুব humble মানুহক আমি down to earth বুলি কওঁ, very realistic and sensible. Option C is the correct answer. যেনে আপুনি যদি বিল গেটছৰ লগত কেতিয়াবা কথা পাতে, ইটাতো চলো ষ্টিভ জবছৰ লগত আপুনি কথা পাতিব নোৱাৰে, কেতিয়াবা যদি চান্স পালে হয় ষ্টিভ জবছৰ লগত কথা পাতিবলৈ, তেতিয়া আপুনি দেখি পালে হয় এইবিলাক মানুহ অলদো ইমান পইচা আছে কিন্তু সবুৰ লগত ধুনিয়াকে কথা পাতে. সো সেন্সেবল মানুহ, ৰিয়েলিস্টিক মানুহ আমি কি বুলি কওঁ? ডাউন টু আৰ্থ. Who are unpretentious, straightforward and deals with situation pragmatically without airs. Draconian law. Now, what do you mean by Draconian law? বহুত পুৰণি, একদম এনশিয়েন্ট, মানে ব্ৰিটিছ আমাৰ ওপৰত যেতিয়া ৰুল কৰি আছিল তেতিয়াৰ ল যদি আমি ইটাও এপ্লাই কৰো, এটা তাৰে হেনে ধৰণৰ ল কি হয় জানে? ব্ৰিটিছৰ টাইমৰে এটা ল আমাৰ আছে যিটো আমি ইটাও ইউজ কৰো, দ্যাট ইজ অফস্পা নহয় কি, UAPA এক্ট এটা আছে, ৰিসেন্টলি নিউজতো আছিলে, বিকজ অফ সাৰ্জিল ইমাম আৰু উমৰ খালিদ, আপুনি নাজানে চাগে, দিল্লী ৰায়টৰ কাৰণে ইহঁতক সুপ্ৰিম কোৰ্টত থোৱা হৈছে, UAPA লগাই এতিয়ালৈকে ইহঁতৰ ওপৰত কেছ হোৱা নাই, অকল জেলত সোমাই থৈছে. So this is not actually in constitution. Constitution কি কোৱা হৈছিলে, যদি আপুনি কাৰোবাক জেলত থয় তেন্তে you have to put him forward the magistrateৰ আগত আনিব লাগিব বা কোৰ্টত সিহঁতৰ কেছ থাকিব লাগিব, কিন্তু সিহঁতৰ ওপৰত কেছটো কৰা হৈছে, বাট কোৰ্টত এতিয়ালৈকে কেছটো চলা নাই. এণ্ড ষ্টিল কিমান বছৰ হৈ গ'ল, 2020ৰে কেছ আছিলে, এতিয়াতো 6 বছৰ হ'বলৈ হ'ল. চ' ইমান বছৰৰ পৰাই জেলত আছে, কিন্তু কেছ এতিয়ালৈকে ষ্টাৰ্ট হোৱা নাই. চ' এনে ধৰণৰ বহুত পুৰণি ল which in modern world has no use, একো ইউজ নাই এনে ধৰণৰ লক আমি কি বুলি কওঁ? ড্ৰেকনিয়ান ল.
Ancient Roman legislation, democratic, extremely severe law, flexible regulation. কি হয় Draconian law? কি হ'ব answer? হা সো ড্ৰেকনিয়ান বহুত পুৰণি কিন্তু বহুত হাৰ্শ, যেনে মই UAP এৰ এক্সাম্পল দিলো না, হাৰ্শ শব্দটো মই ইউজ কৰা নাছিলো। সো বহুত হাৰ্শ আৰু সিভিয়াৰ লক আমি কি বুলি কওঁ? ড্ৰেকনিয়ান ল। এক্সট্ৰিমলি সিভিয়াৰ, হাৰ্শ অৰ ক্ৰুৱেল ল, ৰাইট? মুভিং এটা লেখা আছে, সি মডাৰ্ণ ইউসেজ ডিসক্রাইবস এনি excessively strict or oppressive law and rules or measures. Drag one's feet. Drag one's feet হয় যেতিয়া আপুনি কামটো কৰিব খোজা নাই কিন্তু কোনোবাই আপোনাক বাধ্য কৰিছে কামটো কৰিবলৈ, ৰাইট? ইউ আৰ ৰিলেক্টেন্ট যে মই কামটো কৰিব খোজা নাই কিন্তু কামটো কৰিব লাগা হৈছে আপোনাক। সো বি ৰিলেক্টেন্ট টু এক্ট অৰ ডেলিবেৰেটলি স্লো। সো বি ৰিলেক্টেন্ট টু এক্টক আমি কি বুলি কম? Drag one's feet. Draw a blank. Draw a blank. এটা ৰিভলভাৰ আপুনি দেখি পাইছে নহয়, তাতে কি থাকে? এটা গেম আছিলে ৰাছিয়ান ৰুলে বুলি। আই ডোন্ট নো, ইউটিউবত আপুনি দেখি পাব যদি মাৰে ৰাছিয়ান ৰুলে। ইট ইজ এ ভেৰি ডেঞ্জাৰাছ গেম। ৰাছিয়ান ৰুলেট কি হয়? আই থিংক স্পেলিংটো ৰং হ'ব পাৰে ৰুলেটৰ, EET কিবা এনে ধৰণৰ স্পেলিং আছিলে, আই এম নট শিয়ৰ, ঠিক আছে? কিন্তু ৰাছিয়ান ৰুলে বুলি এটা গেম আছে না। ৰাছিয়ান ৰুলেট কি থাকে? ৰিভলভাৰত 6টা গুলি সোমাব পাৰে না, তাতে অকল এটা গুলি সোমায়, ঠিক আছে? আৰু বন্ধ কৰি দিয়ে। সো এজনে প্ৰথমে নিজৰ মাথাত বন্দুকটো লগাব, মাৰিব, যদি ব্ল্যাঙ্ক হৈ যায় তেন্তে ঠিকে আছে। দেন সেকেন্ড যেতিয়ালৈকে এজন মানুহ অপজিশনত মৰি নাযায়। সো দ্যাট ইজ ৰাছিয়ান ৰুলে। ড্ৰ আ ব্ল্যাঙ্ক মানে কি হ'ব? আপুনি যেতিয়া পাৰফৰ্ম কৰিছে তেতিয়া আপুনি সাকসেসফুল নহল, মানে গুলিটো নগল, হেতুক আমি কওঁ ড্ৰ আ ব্ল্যাঙ্ক। মানে বি আনসাকসেসফুল অর ফাইন্ড no favor. Option D is the correct answer. Means to be unsuccessful in finding something or remembering something. Apuni monot pelawa para nai je kod bostu to apuni thoise, right? Draw a line eto sobe hunise, Lakshman rekha boli hindit koa hoy. Draw a line mane yatke besi apuni suffer koribo noare. That means fix limit. Apuni nijor limit to loike kaam korise ba limit to loike joke to he bahut manue joke pulls your leg. Someone pulls your leg. সিহঁতে পুল কৰি আছে আপুনি হাঁহি আছে, সিহঁতৰ জোকক হাঁহি আছে, লাষ্টত কি হৈছে হ'ব। ইয়াতকে বেছি জোক মই নিজৰ ওপৰত ল'ব নোৱাৰো। সো দ্যাট ইজ দ্য লিমিট। সো ইউ ড্ৰিউ আ লাইন। সো ফিক্স আ লিমিট, ষ্টপ বিফোৰ সামথিং বিকামছ আনএক্সেপ্টেবল, ৰাইট? হেতুক আমি ড্ৰ আ লাইন বুলি কওঁ। ড্ৰ ফাৰ্ষ্ট ব্লাড। ড্ৰ ফাৰ্ষ্ট ব্লাড আপুনি যদি ক্ৰিকেট চাই নহয় তাতে কমেন্ট্ৰিত শুনে চাগে, সিৰাজ হেজ ড্ৰন দ্য ফাৰ্ষ্ট ব্লাড, মানে বলিং কৰাৰ পিছত প্ৰথম বলটোতে ইয়া প্ৰথম উইকেটটো যেটা লৈ লয়। সো ড্ৰন ফাৰ্ষ্ট ব্লাড মানে হয় বি ফাৰ্ষ্ট টু গেইন এন এডভান্টেজ against your opponent. হেতুক আমি কি বুলি কওঁ? ড্ৰ ফাৰ্ষ্ট ব্লাড। সো দিস ওয়াজ অল ফৰ টুডে সেশন। আজিৰ কাৰণে এইখিনি আপোনাৰ ক্লাসটো থাকি গল। ইয়াৰে PDF টো মই আমাৰ এপত আপলোড কৰি দিম। সো ইতিয়ালৈকে যদি এপটো ডাউনলোড কৰা নাই, ডু ডাউনলোড দ্য এপ। আপুনি আজি মই এবাৰো সেশনত লাইক কৰিবলৈ কোৱা নাই। সো যিসকল ষ্টুডেন্ট ইতিয়ালৈকে ৰৈ আছে, প্লিজ টু লাইক দ্য সেশন এণ্ড সাবস্ক্ৰাইব টু অনলি কম্পিটিশন, বিকজ এনে ধৰণৰ সেশন মই আনিয়ে থাকিম আপোনাৰ কাৰণে। হেতু গুৱাহাটী হাইকোৰ্টৰ কাৰণে হওক বা পুলিচৰ কাৰণে, অসম পুলিচৰ কাৰণে হওক বা ADRE যিটো আহিবলৈ গৈ আছে হেতুৰ কাৰণে। তাৰে কাৰণে কাৰেণ্ট এফেয়াৰ্সৰ কাৰণে যদি আপুনি ভাবি আছে কোনটো ৰিসোৰ্স আমি ইউজ কৰিব পাৰো আৰু আপোনাৰ তাত ইনষ্টাগ্ৰাম আছে, তেন্তে please do follow us on Instagram and Facebook as well. তাতে আমি current affairs or recent news বিলাক দিয়ে থাকো। Thank you everyone. With this we will be ending today's session and I hope আপোনাৰ দিনটো শুভ যাওক। A very happy Bihu to all of you.